তোমার নাম তো সানিয়া সৈকিয়া তোমার মোৰ নাম তো দিকমনি সৈকিয়া আৰু তোমাৰ বৰ্ষা সৈকিয়া কতে সৈকিয়া গাইছ মই কল দা राइट मारे अपना मूर दूरे हम पारे मान दी मात्र मानुजने मैं हाथ लगे पारा ना तक मैं हाथ लगे मारे दी मैं कल वेलकम गहपुर गहपुर कलेज स्टूडेंट মাজনী মোলে নুচাই হাঁহিবা ও মাজনী ও মাজনী ও মাজনী ও মাজনী हेलो हेलो गाइस गुड मॉर्निंग फ्रॉम বিশ্বনাথ চাৰিআলি আৰু গাইস এতিয়া আমি বৰগুণৰ ভিজি ভিজি কত গৈ আছে গম পাইছেনে আমি ভাবিছিলোঁ গাইস মৰ্নিং টাইমতে ওলাই যাম ৰাইতুত বাট গাইস এতিয়া ৰাইতুত তো যোৱা নগলে এতিয়া বৰগুণটো আপোনালোকে দেখা পাইছে অকণমান চেক কৰক বাকী এতিয়া গাইস গৈ আছে আমি ব্ৰেকফাষ্ট কৰিব আৰু গোটেইকেইজনে আহি আছে ভিজি ভিজি আহিবলৈ গৈছে গাইস এনেকুৱা অৱস্থা আমাৰ ৰাস্তাৰ মানে কি যে কওঁ ভাই এতিয়া গাইস এয়া বিশ্বনাথ চাৰিআলি মেইন চাৰিআলিটো মানে এইফালে ফিৰবন্তু চেক কৰা বাকী বৰগুণৰ ভিজি ভিজি আপোনালোকক দেখুৱাব লগা আছে মানে এনেকুৱা বৰগুণ পৰিলে কি কয় নেৰে আৰু বৰগুণটো তোৰকে পৰিলে তাহলে কথা আছিলে ডাইৰেক্ট তো তেতিয়া বৰগুণটো এটা মানে সোনকালে এৰে এনেকুৱা কিন কিনকে পৰি থাকিলে কেতিয়াও বৰগুণটো এৰিব মানে ইচ্ছাই নকৰে এইফালে চাওক লগটো এইফালে আছে বুজিছা বাকী ইহঁতে গোটেই মানে ভিজি ভিজি এতিয়া ব্লগো বনাই আছোঁ আৰু ইফালে ব্ৰেকফাষ্ট কৰিব গৈ আছোঁ আগত আছে দোকান দেন ব্ৰেকফাষ্টটো কৰিলোঁ বৰগুণটো পৰালৈকে আৰু মানে এতিয়া গাইছ আমি ইয়াতে ব্ৰেকফাষ্টটো কৰিম কৰি পিনে এতিয়া ডাইৰেক্ট বৰগুণটো এৰাৰ লগে লগে আমি ৰাইডটো ষ্টাৰ্ট কৰি দিম এতিয়া ইয়াৰ পৰা বিশ্বনাথ চাৰিআলিৰ পৰা হ'ব ডাইৰেক্ট আমাৰ লখিমপুৰ ৰাইড দেন লখিমপুৰৰ পৰা আৰু যাম সেইটো অকণমান পিছত আপডেটবোৰ দি থাকিম আৰু এতিয়া ডাইৰেক্টটো আমাৰ লখিমপুৰে গহপুৰ চহপুৰ বিহপুৰীয়া এইবিলাক গোটেইখিনি মানে গৈ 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 লখিমপুৰত অকণমান ৰখিম ৰখি পিনে তাৰপিছত আৰু কি হয় মতাব লগে গম পোৱা যাব আৰু এতিয়া গাইছ ভিজি ভিজি ব্লগ বনাইছোঁ গম পাইছেনে এই ইয়াতে আছে দোকানটো ইয়াতে ব্ৰেকফাষ্টটো ৰৈ পেলাই চাওক ইয়াতে ইয়াতে গাইছ দেন এতিয়া ইফালে লৈ ল'লোঁ পুৰি আৰু এইটো পুৰিটো খাই লওঁ ধুনীয়াকৈ ইফালে দিছে গাইছ ভাজি চাটনি চব্জি পুৰি একেলগত আমি চাৰিজনে খাই লওঁ খাই লৈ কিনে বৰষুণটো কিমান টাইম লাগি থাকে নাজানো আৰু বৰষুণটো যদি আজি নেৰে গাইছে ইয়াতে থকা হ'ব চাগে দুইবাৰ দুবাৰ এণ্ড দিয়া হ'ব গম পাইছেনে বতৰৰ মহিমাটো একদম বেয়া বেয়া হৈ আছে কাৰণ আমাৰ দুদিন হৈ গ'ল এই দুদিনো মানে বৰষুণ মৰ্ণিং মৰ্ণিং পৰি আছে আমিতো ছয়টা বা সাতটা বজাত আমি ইয়াৰ পৰা ৰাইডটো ষ্টাৰ্ট কৰিবই লাগিছিলে আৰু ষ্টাৰ্ট কৰিম বুলিও ভাবিছিলোঁ উঠিছিলোঁ তাত গাইছ কমপ্লিটটো কৰিব নোৱাৰিলোঁ মানে বৰষুণটোৰ কাৰণে আমাৰ কি হৈ আছে টাইমবিলাক লেট হৈ আছে আৰু সেইটো কাৰণে যাবও পৰা নাই বৰষুণটো দুদিনে মানে মৰ্ণিং মৰ্ণিং টাইমত পৰা হ'ল এতিয়া যদি আমি এঘাৰটা বাৰটামান বজাত যদি বৰষুণটো এৰে তেতিয়াহ'লে সিফালে গৈ থাকালে আমাৰ এণ্ডাৰ হৈ যাব এণ্ডাৰ হৈ যোৱাৰ পিছত ৰাইডটো কমপ্লিট ভালকৈ ঠিক নহ'ব বেছি মানে আমি কিলোমিটাৰ কভাৰ কৰিব নোৱাৰিম আৰু এই একশ ডেৰশ এইখিনিতেই আমি আঁতিব লাগিব চলক গাইছ এতিয়া দেখা পাইছে পুৰা গেটাউট ওলাই দিলোঁ এতিয়া ইয়াৰ পৰা গৈ থাকিলে হ'ল আৰু ফাইনেলি গাইছ বৰষুণটো এৰিলে বহুত টাইমৰ মূৰত এতিয়া গাইছ বহুত টাইম হৈ গ'ল এতিয়া টাইমটো চাব গ'লে এইফালে চাওক দহটা চল্লিছ টাইম হৈ গ'ল গাইছ এতিয়া আমি ওলাইছিলোঁ গাইছ চাৰে ছয়টা সাতটা বজাতে ওলাইছিলোঁ But my legs heavy, I don't get it. How come I haven't hit it already? Still working, I'm still learning, I'm still searching, finally earning something, finally turning something called a profit. If I hear you talking shit, don't get caught in it. I'll be popping off and hit your ass right now. Dua gote apnara eta bisona kareli eta view ready asu ifale sob ar ifale sob aro guys ami asilo ikon hotelote ifale sob kore loss nijor ইয়াতে আছিলো ভালেই ৰেছপন্স তো পাইছোঁ বেছি প্ৰাইচ লোৱা নাই আমাৰ গাইছ এঘাৰশ টকা লৈছে ৰুম ভাড়াটো আপোনালোকক জনাই দিলোঁ আৰু ৰুম ভাড়াতে এঘাৰশ টকা লৈছে এতিয়া ইহঁতে গুচি গ'ল যে এতিয়া বৰষুণটো এৰিছে ধুনীয়া গাইছ ধুনীয়াকৈ অকণমান অকণমান ৰ'দটো ওলাইছে এতিয়া ৰাইডটো ভাল লাগিব কৰি গাইছ গ'লে আমাৰ জিউচ এতিয়া গৈ থাকিলে ভাল গাইছ
বলাক গাছ দেন এতিয়া ফাইনেলি বৰষুণটো এৰাৰ পিছত এতিয়া ৰাস্তা ঘাটখিনিও শুকাই গ'ল অকণমান অকণমানকৈ এতিয়া গাছ আমি ওলাই দিলোঁ লখিমপুৰলৈকে তো প্ৰথমতে গাছ ইফালে কি নাৰায়ণপুৰ কিবা থালপুৰ আৰু ইফালে বিপুৰীয়া বিপুৰীয়ালৈকে গৈ আছোঁ দেন তাতে অকণমান টাইম ৰখিম ৰখি পিনে আৰু ইফালে লখিমপুৰ যাম লখিমপুৰৰ পিছত ডাইৰেক্ট আৰু তাতে ৰখিম লখিমপুৰত ৰখি পিনে এতিয়া আৰু তাৰপিছত ক'ত যোৱা হয় নাজানো আৰু এতিয়া গাছ আমি পাই গ'লোঁ এইটো চাৰিআলি তো বাই বাই বিশ্বনাথ চাৰিআলি আমি ডাইৰেক্ট চিধা গৈ আছোঁ চিনি নাপালে মেপটো চাম মানে মেপটো অকণমান আগতে চাই লৈছোঁ এতিয়া মানে ইয়াৰ পৰা ডাইৰেক্ট মেইন হাইৱেটো ওলাবৰ কাৰণে চিনি নাপাওঁ ন তো সেইটো কাৰণে মেপটো চাই লওঁ দাদা মেইন হাইৱে ইফালেদি পাম ন ইফালেদি বেছি শ্বৰ্টকাট নে এইটো এটাই এটাই ৰাস্তা আচ্ছা ইফালেদি লখিমপুৰ যাব পাৰিম থেংক ইউ দে চ' লাগ গাইজ দেন এতিয়া মেপটো চালে নহ'ব এতিয়া ইফালে মানুহবিলাকক সুধিব লাগিব তাৰমানে আমাৰ মেপটো থকা দি থাকে মানে ক'ৰবাৰ পৰা ক'ৰবাত যায় শ্বৰ্টকাট দেখায় কিবা দেখায় কিন্তু মেপটো মানে বিশ্বাস যদি কৰা ক'ৰবাৰ পৰা ক'ৰবাত গৈ পাম কিন্তু মেইন ডেষ্টিনেশ্যনটো গৈ পাম হয় কিন্তু এঘণ্টাৰ ঠাইত আমাৰ তিনি ঘণ্টা লাগিব পাৰে সেইটো কাৰণে মানুহকো সুধাটো বেছি ভাল মানে পুৰা কনফাৰ্ম হৈ লোৱাটো বেছি ভাল আৰু এনেই বেকাৰ ঘূৰাতকৈ তো সেইটো কৰোঁ আৰু আমি তো আপোনালোকে যদি কোনোবাই এনেকুৱা থকা খায় মেপত তো আপোনালোকে মেপটো চাব হয় কিন্তু তাৰ মাজতে আৰু কোনোবাক ৰখাই পিনে সুধিবা তেতিয়া তাৰমানে কনফাৰ্মটো হৈ লোৱাৰ পিছত আৰু টেনশ্যন নাই আৰু ন তো সেইটো কথা বাকী এতিয়া ডাইৰেক্ট ইটো ৰাস্তাই বোলে চিধা ডাইৰেক্ট হাইৱে পাম হাইৱে পোৱাৰ পিছত আমি উঠাৰ পিছত আৰু ন' টেনশ্যন গাইজ ডাইৰেক্ট আমি হাইৱেটো পোৱাৰ পিছতে আমি ডাইৰেক্ট ওলাই দিব পাৰিম এতিয়া এইটো চিনি পাইছোঁ মই আগৰ পৰা আহোঁতে এইটো পেট্ৰল পাম্পতে আমি ফিউল ভৰাইছিলোঁ প্লাছ আৰু এইখন দোকানখন এতিয়াও আছে কমেও দুই বছৰ আগত এইখন দোকানখন এতিয়াও আছে ইয়াতে মই চাহ তাহ খাইছিলোঁ এইখিনি চিনাকি হৈ গৈছে গাইজ আৰু এইটো স্মাৰ্ট বজাৰ পাই গ'লোঁ এই ভিডিঅ'টো কেনেকুৱা হ'ব কি হ'ব একো নাজানো বৰ্তমান একো ন' আইডিয়া আৰু গাইজ মোৰ ভিডিঅ' কমেণ্টতো আহিছে মই বোলে মেনশ্যন বেগ নিদিওঁ গাইজ সকলোকে মই মেনশ্যন বেগ দিওঁ আৰু সকলোকে মই ৰাইডৰ মাজতো মেছেজ ৰিপ্লাই কৰি আছোঁ এনেকুৱা মানে টাইমিং এটা মানে মিলাই পিনে হ'লেও মই চবকে মেছেজৰ ৰিপ্লাই কৰি আছোঁ আৰু যিমানখিনি পাৰোঁ তো মেছেজটো গাইজ বহুত আহি আছে মেনশ্যনো বহুত আহিছে মেনশ্যন গাইজ এটাও এৰা নাই মই মানে মই জানাক লাগে এটা এৰা নাই আৰু হয়তো কেতিয়াবা হৈ যাব পাৰে কিবা এটা কিন্তু মই মেনশ্যন বেগটো দিয়ে আছোঁ সকলোকে আৰু ইফালে মেছেজবোৰৰ ৰিপ্লাই কৰি আছোঁ আৰু ইমানখিনি যে দূৰ আহিলোঁ গাইজ এতিয়ালৈকে যে মই কাকো লগ পোৱা নাই মোৰ ছাবস্ক্ৰাইবাৰ কিয় জানেনে গাইজ এতিয়া এইটো মোৰ ভুল মানে কি হ'ল আমি ডাইৰেক্ট আহিছোঁ মানে ক'তো ৰখা চখা নাই আৰু ক'তো একো কৰা নাই মানে ডাইৰেক্ট ইয়াৰ পৰা ধৰি লওঁ যেনেকুৱা কৰি এতিয়া লখিমপুৰ যাম না লখিমপুৰ ডাইৰেক্ট তাৰমানে চিধা খুবকৈ জয় লওঁ কোনে যায় ওলাই তাৰমানে বেছি টাইম নালাগে তো সেইটো কাৰণে আমাৰ তাৰমানে মেপটোতো আমি ভালকৈ চোৱা নাই লখিমপুৰ নোপোৱাৰ আগতে আমি কি কি জেগা পাম আজি যেনেকৈ কৈছোঁ আপোনালোকক বিপুৰীয়া পাম থালপুৰ পাম কিবা কিবি পাম এইবিলাক যেনেকৈ কৈছোঁ তেনেকৈ মই আগৰ ব্লকত কোৱা নাছিলোঁ মানে গমেই পোৱা নাছিলোঁ ভালকৈ চোৱাই নাছিলোঁ মেপখন ডাইৰেক্ট আমি ডেষ্টিনেশ্যন চাইছিলোঁ এইটোৰ পৰা সেইটোত যাম সেইটোৰ পৰা সেইটোত যাম এনেকুৱা কৰি চাইছিলোঁ তো সেইটো কাৰণে মই মানে কাকো লগ কৰিব নাপালোঁ বা আৰু ইনষ্টাগ্ৰামত ষ্টৰি দিব নাপালোঁ এতিয়া গাইজ নন ষ্টপ ষ্টৰি দি আছোঁ এতিয়া আশা কৰোঁ কোনোবাক লগ পাম আৰু পালেওতো ভালেই হয় মোৰো ভাল লাগে যে ইমান দূৰলৈকে আহিছোঁ যি গতিকে দূৰৰ ছাবস্ক্ৰাইবাৰকেইটাকো লগ কৰিব ভাল লাগিব তো ছাবস্ক্ৰাইবাৰকেইটাও মোক লগ কৰিব ভাল পাৰিব আৰু ময়ো লগ কৰিব ভাল পাম তো সেইটো কথা আৰু আশা কৰোঁ গাইজ সকলোকে লগ পাম যাতে আৰু ভিডিঅ'বিলাকত আপোনালোকে মৰমবোৰ দি থাকিব ধুনীয়াকৈ শ্বেয়াৰ টেয়াৰ কৰিব লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কোনো কৰা নাই যদি আপোনালোকে কৰি ল'ব সেইবিলাকে আপোনালোকে মোক ছাপোৰ্ট কৰিব আশা কৰোঁ সকলোৱে মৰমবোৰ দি যাব আৰু এইকেইদিন দেই মই মানে কমেণ্টত যিকেইটাক ৰিপ্লাই দিব পাৰোঁ সেইকেইটাকে দি আছোঁ মানে য'তে ৰখোঁ মই তাতে কমেণ্ট চাই আছোঁ আৰু ৰিপ্লাই কৰি আছোঁ তেনেকুৱা আৰু ঢেৰ কমেণ্ট আহিছে গাইজ আপোনালোকক এইটো ব্লগত প্ৰথম ব্লগত আপোনালোকক কৈছিলোঁ ডেইলি ব্লগ দিম আপোনালোকে 300 কমেণ্ট কমপ্লিট কৰা বুলি কিনে কৈছিলোঁ 300 কি গাইজ 450 নে 500 হৈ গ'ল কিজানি এতিয়া হয় আপোনালোকৰ এইটো মৰম কিন্তু গাইজ একদম খাতাৰনাক আছিলে যে গাইজ জবৰদস্ত নেক্সট লেভেল আছিলে এইটো আপোনালোকৰ এইটো কমেণ্টৰ মৰমটো গাইজ একদম গাইজ মই আশা কৰা নাছিলোঁ বে সেইটো কথা হয় এতিয়া আপোনালোকক তাৰমানে মোৰ কনফাৰ্ম হৈ গ'ল আপোনালোকক যিটো ক'ম সেইটো কৰিব কিন্তু মই এইটো এনেকুৱা নকৰোঁ যে আপোনালোকে কৰিব লাগিব এনেকুৱা নহয় তো মই এনেকুৱা নকৰোঁ কেতিয়াও জাষ্ট কৈছিলোঁ মই কথাটো তো আপোনালোকে কমপ্লিট কৰি দিলে ভাই একদম ভাল লাগিছে দেই সঁচাকৈ কৈছোঁ একদম মনৰ পৰা বিদ্যাকে ভাই মোৰ বহুত ভাল লাগিছে আপোনালোকৰ এনেকুৱা মৰম পালে বহুত ভাল লাগে মোৰ আৰু তাৰমানে জোছ আহি যায় জোছ যি হয় গাইজ ভালৰ কাৰণে হয় ভগৱানে চাইছে মোক আৰু গাইজ সেইদিনাখন যেতিয়া মই বাইহাটা চাৰিআলি গৈছিলোঁ সেইদিনাখন এইটো যে মাউণ্টটো মই যে গহপুৰৰ যে ফ্ৰণ্টৰ পৰা ভিউ লৈছিলোঁ এই মাউণ্টটো ভাঙি গৈছে এতিয়া গহপুৰটো লগাব পৰা নাই আৰু লগাব পাৰিম ইয়াতে কিন্তু গহপুৰটো মানে এইটো চাইড হ'ব লেন্সটো তো সেইটো কাৰণে নিমিলিব ন এইটো চাইডে উঠিলে কাম নহ'ব
তো সেইটো কাৰণে আৰু এইটো ফ্ৰণ্ট অফ ভিউটো চাব পৰা নাই। আৰু গাইছ ইফালে ফাইনেলি মেইন হাইৱে আহি গ'লোঁ আমি। ইফালে গাইছ মই আপোনালোকৰ ৰখি পিনে কৈ আছোঁ, গহপুৰ আছে ইয়াৰ পৰা 56 কিলোমিটাৰ আৰু ধেমাজি আছে 201 কিলোমিটাৰ, তাৰপিছত সেইফালে লখিমপুৰ আছে 133। এইখিনি আজি যোৱা হ'ব, চাওঁ আগলৈ গৈ পিনে কিমানখিনি টাইমত মানে আমি কিমানখিনি কভাৰ কৰিব পাৰোঁ। তো যিমানখিনি কভাৰ কৰিব পাৰোঁ সিমানখিনি কৰিম আৰু। আমাৰতো এতিয়া মনটো হৈ আছে মানে মই 400-500 কিলোমিটাৰ মানে কভাৰ কৰিব ইচ্ছা কৰি আছে। কিন্তু আমাৰ টাইমিংটো কেনেকুৱা হৈছে, মৰ্ণিং টাইমতে বৰষুণটো পৰি আছে, 10:11 বৰষুণ পৰে, 10:11 যদি আমি ৰাতিটো ওলাই যাওঁ তেতিয়াহ'লে তাৰমানে আমাৰ সেইফালে যোৱাক লাগিব এন্ধাৰে হৈ যায়, কমপ্লিট নহয়। আৰু আধা ৰাস্তাতে ৰখিব লাগিব, ক'ৰবাত ৰখিব লাগিব, নন ষ্টপটো ৰাইডটো ডাইৰেক্ট কমপ্লিট একেবাৰে কৰিব নোৱাৰে। 400 কিলোমিটাৰ ডাইৰেক্ট নন ষ্টপ একে বহে ৰাইডটো কৰাটো মানে পচিবল ইমানটো নহয়। তো সেইটো কাৰণে আমাৰ জিউচকো কষ্ট দিয়া নাই, আমিও নিজে শাস্তি খাব খোজা নাই, আৰামত ৰাইডটো কৰি আছোঁ। যি গতিকে আৰামত ৰাইডটোত আমি গৈ আছোঁ, অল আছাম যি গতিকে ৰাইডটো কৰি আছোঁ। মৰম লগা ভণ্টিজনী মামাৰ স্কুটি চুলাইছে, এনে আৰু মানে এইখিনি ৰেকৰ্ড কৰিলোঁ। অকণমান ফানি ফানি মাজে মাজে কৰি যাব লাগিব ন, তেতিয়া ভাল লাগিব আপোনালোকৰ ব্লগবিলাকৰ চাই কিনে। নন ষ্টপটো মোৰ কথা শুনি গৈ থাকিলে তাৰ কাম নহ'ব ন। এতিয়া এইখিনি কাজ খোলা ৰাস্তা পাইছোঁ, এইখিনিতে অকণমান ভিডিঅ' শ্বুট কৰিছোঁ। নন ষ্টপ যদি এইখিনিতে কথা পাতি যাওঁ ব্লগটো এণ্ডে হৈ যাব এইখিনিতে। তো অকণমান অকণমান মাজে মাজে ক্লিপ লৈ আছোঁ, যোনটো জেগাত ভাল লাগিছে, যোনটো জেগাত কিবা এটা দেখাব পাৰোঁ, তো সেইখিনি সেইখিনি ক্লিপ লৈ আছোঁ। এতিয়া এইখিনিতনো কি ক্লিপ লওঁ, আপোনালোকে দেখা পাইছে উইণ্ডাজ খোলা ৰাস্তা। চলে গাইজ, এতিয়া আমি পাৰিলোঁ বৰগাঁও ছাৰ্ভিচ ৰোড, তো ইয়াতে লেখা আছিলে, তো এইটো চাই ল'লোঁ তাৰমানে, সেইটো কাৰণে ক'লোঁ। আৰু ইয়াৰ পৰা গহপুৰ বেছি দূৰ নাই আৰু, অকণমান আছে, কিমানমান বা আছে মই সেইটো ভালকৈ নাচালোঁ নহয়, সেইটো মেপত চাব লাগিব। বেছি দূৰ নাই আৰু, পামগৈ আৰু। ইহঁতে পূৰা মোক এৰি থৈ গুচি গ'লো ভাই, কেইটা আগত আছে। আজি বা ৰাইডটো কেনেকুৱা হয় নাজানো, কিন্তু মই যিমানখিনি পাৰোঁ সিমানখিনি চেষ্টা কৰি আছোঁ ধামাকা কৰিবলৈ। আৰু সেই দুইজনটো একেবাৰে পূৰা ফালিছে চাগে, ইমান জোৰে গৈছেনে সিহঁতক লগে পোৱা নাই। ময়ে 70-80 স্পীডত আছোঁ, দেখা পাইছে আপোনালোকে। দে আৰু ভাই তোৰে দিন দে, ৰাইড কৰ, ক'ত যোৱা? অ' সৌৰা ঘৰত, দে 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 ঠিকে আছে। মই বহুত দূৰৰ পৰা আহিছোঁ, পাকিস্তানৰ পৰা আহিছোঁ। মই এতিয়া এক্সমালৰ ঘৰত গৈ আছোঁ, এক্সটোৰ ঘৰত গৈ আছোঁ। মই তোমাকো এটা দিম দিয়া, গাছ এনে ধেমালি কৰিছোঁ ইয়াৰ লগত অকণমান, মানে ৰাস্তা ঘাটে এনেকুৱা ধেমালি কৰি গ'লে অকণমান ভাল লাগে ন। তো সেই আৰু আপোনালোকে চিৰিয়াছলি নল'ব আৰু, কোনো এক্স যোৱা নাই, বাছ আমি গৈ আছোঁ এতিয়া অল আছাম ৰাইডত। অকণমান ধেমালি কৰিলে ভাল লাগে ৰাইডৰ মাজত, তেতিয়া মানে মাইণ্ডটো ফ্ৰী থাকে, টেনশ্যন চেনশ্যন নাথাকে। দুইজনে আৰু তেনেকুৱাই, কেনে লাগিছে গাইছে এইখিনি। চলা গাছ দেন, এতিয়া পাই গ'লোঁ আমি বেহালী, এইফালে চব চাপাত বাগান, চাপাত বাগান, চাপাত বাগান গাইছ, চব চাপাত বাগান। ড্ৰোন শ্বট ইয়াতে নলওঁ আমি, আগত গৈ কিনে ড্ৰোন শ্বট ল'ম। তো এতিয়া গৈ আছোঁ আমি ফাইনেলি লখিমপুৰ, আই এম কামিং গাইছ। বেলেগ যি নহওক ৰাস্তা হাই ফাই পুৰা কলাগুৰি, চব চাই চাই গৈ আছোঁ। যোৱা ভিতৰত মোৰ ভুল হৈছে না, চাব লাগিছিলে না, তো এইটো মানে মই এইটো মোৰ ভুল না, মই চাব লাগিছিলে, এইটো সেইটো কাৰণে পস্তাইছোঁ। এইটো গাইছে মোৰ একচুৱেলি ৰাইডৰ মাজতে এক্সপিৰিয়েঞ্চ হৈছে, কাৰণটো ক'ত কেনেকুৱা কি কৰিলে, ক'ত কেনেকুৱা কি নকৰিলে ভাল হ'ব বেয়া হ'ব, সেইটো তাৰমানে মই নিজে প্ৰমাণ পাই আছোঁ এতিয়া বৰ্তমান। আৰু সেইটো কাৰণে আপোনালোকক যে কৈ আছোঁ এইবিলাক কথা, সেইবিলাক কথা আপোনালোকৰ পিছলৈ কামত দিব চাগে মোৰ মতে, কাৰণটো আপোনালোকে কেতিয়াবা যদি এনেকুৱা ৰাইড মাৰে তেতিয়াহ'লে আপোনালোকৰো হয়তো মোৰ দৰে হ'ব পাৰে, যোনে নাজানে, এতিয়াতো ময়ো নাজানো। এতিয়া গাইছে এইটো মোৰ ফাৰ্ষ্ট এক্সপিৰিয়েঞ্চ হয় অল আছাম ৰাইডৰ, তো সেইটো কাৰণে জেগাবিলাকো ইমান খাচ তেনেকুৱা কৰি চিনি নাপাওঁ, আহিও পোৱা নাই এইবিলাক ৰাস্তাত, কাৰণে মোৰ এক্সপিৰিয়েঞ্চ যি গতিকে নাই, অকণমান মাজে সময়ে ভুলো হ'ব পাৰে। সেই ভুলটো গাইছ এতিয়া মই পস্তাই আছোঁ, মানে মই সেই ভুলটো তাৰমানে মই এতিয়া ৰিলেজ কৰি আছোঁ আৰু। যেতিয়া আগতে কৰি অহা ভুলবিলাক এতিয়া এইটো ব্লগত কৰা নাই, মই এইটো ব্লগত যদি ভুল কৰিছোঁ নেক্সট ব্লগত মই এতিয়া গম পাম, অ' চালা এইটো চোন কৰিব লাগিছিলে। তো তো চেম তেনেকুৱা কৰি এতিয়া বৰ্তমান পস্তাইখিনি এক্সপিৰিয়েঞ্চটো লৈ আছোঁ। এতিয়া নেক্সট যদি আমি এইটো হ'ল গাইছ আমাৰ ছিজন 1 অল আছাম ৰাইড, তো এপিছ'ড 4 হ'ব এইটো ভিডিঅ'টো, সেইটো কাৰণে এইটো এপিছ'ড 4ত তাৰমানে মই বহুত কথা শিকিলোঁ। তো আপোনালোকে এনেকুৱা কৰি শিকিব পাৰিব, যেতিয়া ৰাইডটো কৰে তেতিয়াহে আপোনালোকে গম পাব। এতিয়া
তো সেইটো কারণে মই ব্লগত যিখিনি পাৰো সেইখিনি আপোনালোকক কলো। তো আপোনালোকে অকণমান ভাবি কিনে চাওক হয়নে নহয় কথাটো। যদি একদম হয় আপোনালোকে লাইক কৰি দিবচোন। আপোনালোকক মোৰ যিখিনি এক্সপিৰিয়েঞ্চ আছে সেইখিনি ব্লগৰ মাজতে কৈ গৈছোঁ। তেতিয়াতো এইটো আমাৰ ছিজন ওৱান হ'ল। যেতিয়া ছিজন টুত যাম তেতিয়াতো আমাৰ পাৰফেক্টলি হ'ব। যেতিয়া আমি ছিজন থ্ৰীত যাম তাতকৈ আৰু বেটাৰ হ'ব। এই বেটাৰতে বেটাৰ হৈ যাব আৰু গোটেইখিনি। তো তেতিয়া আমাৰো মানে প্ৰফেচনেল এটা ইউটিউবাৰ মানে ভিডিঅ' এটা মানে আপোনালোকে উপভোগ কৰিব পাব আৰু। এইটো এক্সপিৰিয়েঞ্চৰ লগতে হয় ন গাইজ। এক্সপিৰিয়েঞ্চ নহ'লে তেতিয়াহ'লেতো এনেকুৱাই হ'ব, অকণমান আগ্ৰা বাগ্ৰা হ'ব এই ভিডিঅ'বিলাক। এইখিনি জেগা কি কয়, এইখিনি জেগাখিনিৰ নাম বেৰেতি। বেৰেতি ইয়াৰ পৰা লখিমপুৰ কিমানমান দূৰ হ'ব? তাৰপৰা লখিমপুৰ আপোনাৰ 85 আৰু ইফালে 37 27 127 মান অঁ লখিমপুৰ যাম। আমি এই বকো ছয়গাঁও কিবা স্পৰ্টছ আছে মানে আমি অল অসম ৰাইড কৰি আছোঁ ছাৰ। আপোনালোকে গৈ থাকক, তাতে গৈ আপুনি গপুৰ ইয়াৰ পৰা কিমান মান হ'ব? 37 অঁ দিয়া নহ'লে ছাৰ আহিছোঁ, থেংক ইউ। গপুৰত আপুনি একদম চিধা যাব, একদম নেৰিব আৰু, একদম এই ৰাস্তা নেৰিবই আৰু। ৱেলকাম টু লখিমপুৰ ডিষ্ট্ৰিক্ট, গম পাবি। অঁ দিয়া দিয়া। তো ছাৰজনকো সুধি ল'লোঁ যে এতিয়া গাইছ আপোনালোকে এইটো এইটো প্ৰুফ পালে আৰু আৰু এটা মই কৈ দিওঁ। এতিয়া আমি মেপত চাইছোঁ হয়, কিন্তু গাইছ তথাপিও আমি এইখিনি জেগাখিনিৰ নাম নাজানো ন, সেইটো কাৰণে এইখিনি জেগাখিনিৰ নামটো সুধি ল'লোঁ। প্লাছ আৰু এতিয়া ছাৰজনেও ধুনীয়াকৈ বুজাই দিলে কথাখিনি, হয়নে নহয় গাইছ? এইটো তাৰমানে মেপখনৰ মতেও গৈ আছোঁ আৰু মানুহৰ মতেও গৈ আছোঁ। মানুহকো সুধিছোঁ হয়নে নহয় ৰাস্তাটো, মানে ক্লিয়াৰলি আমি মানে কনফাৰ্ম কৰি ল'লোঁ আৰু। এইটো আপোনালোকে এইটো কৰিব ক'ৰবাত যদি দূৰত আহে। ৱা ভাই কি ছেক্সি ভিউ বে ভাই, দেখিছে নাই গাইছ? অ' মাই গড, এইটোহে গাইজ, এইবিলাকহে ভিউ। আমাৰ ইয়াতে ইমান ধুনীয়া, অসমতে ইমান ধুনীয়া এনেকুৱা ৰাস্তাবিলাক আছে, আমি এইবিলাক এক্সপ্ল'ৰ কৰিব কেতিয়াও নাজানো। আমি মূৰ্খ একচুৱেলি গাইজ, আমি বাহিৰৰ জেগাখিনিয়ে চিনি পাওঁ, আমি বাহিৰৰ জেগাখিনিয়ে মানে জানো অঁ এনেকুৱা তেনেকুৱা। কিন্তু আমাৰ ইয়াতে চাওক, ইয়াতে দেখিছা ৰাস্তা কিমানখিনি ধুনীয়া চাওক। মই অকণমান উঠি কিনে দেখাই দিছোঁ আপোনালোকৰ ৰাইডটো, বা ভিউ দেখিছে না নাই? ভিউ হয় একদম আল্টিমেট, একদম গাইছ, একদম জবরদস্ত, তাৰমানে 100% গাইছ। এনেকুৱা ভাল লাগিছে, এনেকুৱা তাৰমানে আহি কিনে কিবা এটা ভাল লাগিছে। আমি যি গতিকে ফাৰ্ষ্ট টাইম আহিছোঁ আৰু আপোনালোকক সেইটো কাৰণে মেইন মেইন মই যে জেগাবিলাক যে দেখুৱাব বুলি কৈছিলোঁ, এনেকুৱা টাইপত অকণমান ভাল লগা জেগা। এটাতো ফটো শ্বুট কৰিব একদম মজা শ্বুট, মানে মজা আৰু মজা। আৰু গাইছ ইফালে চাওক, পুৰা ছেক্সি ভিউ। ইফালে এইটো নদী হয়, ইফালে চাব পাৰে ভাই, কি চালিয়া ছেক্সি। এইটো ট্ৰেইন লাইন, অঁ সেইফালে এইটো ট্ৰেইন ৰাস্তা আৰু ইফালে এইখন ব্ৰিজখন আপোনালোকক লাহে লাহে গৈ পিনে অকণমান দেখুৱাই দি আহিছোঁ। মাজনী লৈ আহিছোঁ কেমেৰা, মাজনী লৈ যাম তোমাক চেহেৰা, মাজনী বতাহতে হালিবা, মাজনী মোলে নুচাই হাঁহিবা, অ মাজনী অ মাজনী অ মাজনী অ মাজনী। কেনে গাইছ এক্সপিৰিয়েঞ্চ, কেনে বাবাল ইস্কো বলতে হে না, আসাম মে ঘুমো গাইছ অর এনজয় কারো, নয়া নয়া তামাশা দেখো, নয়া নয়া জায়গা দেখো, এ হে গাইছ দিস ইজ আসাম, হয় না নয়? This is Assam, Assam, Assam. Buroi khat, buroi khat. Ami etia ahi balu bhai. Nara na, nara na, na. So look guys, then etia moi yate rakhi gune dekhoi disu apnalogo. Gopur ase 21 km aro Itanagar ase 52 km, Dhemaji ase 166 aro ifale Lakhimpur ase 98 matro. বেছি নাই আৰু, আমি লাহে ধীৰে গৈ আছোঁ ধুনীয়াকৈ। এতিয়া আমি পালোঁ এইটো বাৰাংবাৰী, এইটো কিবা কলেজ চাগে ইয়াতে,
এইটো কলে যে হব চাগে বাৰাংবাৰী। আৰু গাইছ ইফালে জেগাবিলাকৰ নামবিলাক অকণমান ইউনিক ইউনিক পাই আছো, নামবিলাক ভাল লাগি আছে কিন্তু বাৰাংবাৰী। এইখিনিত আৰু তেনেকুৱা ইমান ব্লগ শ্বুট কৰা নাই আৰু, কাৰণটো ইফালে গমেই পায় ইয়াতে একেটাই ৰাস্তা, একো নাই ইয়াতে এইখিনিত চাব লগা তেনেকুৱা। য'ত চাব লগা আছে তাতে কেমেৰা অন কৰি আছো এতিয়া বৰ্তমান, এইফালে দেখি যাছো খালি। বাই বাই, পুৰা ৰিয়েকশ্যন খাতৰনাক ৰিয়েকশ্যন আহি আছে। চলে গাইছ, এতিয়া আমি সোমাই দিলো ইফালে বালিজান, ইফালে এইটো শংকৰ মন্দিৰ, জয় শংকৰদেৱ বাবা। আৰু ইফালে বালিজানত আমি এণ্ট্ৰি কৰি দিলো। এতিয়া আৰু কিমানটো বা কিমান দূৰ আছে এতিয়া চোৱাই নাই, জাষ্ট ৰাইড কৰি আছো আৰু ৰাস্তাত ৰাস্তাত লেখা আছে সেইবিলাক পঢ়ি পঢ়ি গৈ আছো। গহপুৰ বেছি দূৰ নাই আৰু চাগে, 10-11 কিলোমিটাৰ হ'ব। ইটানগৰ 36, ধেমাজি 150, লখিমপুৰ কিমান 82 দেখাই আছে যে। ফাইনেলি গাইছ, এতিয়া গহপুৰ পাই গ'লো। ৱেলকাম টু গহপুৰ। বোলে গহপুৰ কলেজ ষ্টুডেণ্ট ছোৱালীবিলাক ড্ৰেছটোবিলাক এনেকুৱা কিজানি, অ' বা ইজনী ধুনীয়া লাগিছে বে, আইঅ' দে ইয়াতে ৰখি দিওঁ অকণমান, কিন্তু ক'ত ৰখোঁ চাওঁ ৰ'বা। এতিয়া ৰখি পিনে অকণমান একাপ একাপকৈ দুটি গোটেইকেইজনে চাহ খাই লওঁ মজাকৈ গিলপীয়াকৈ। বিলাকত চাহৰ হোটেল, ইয়াতে চাহটো ধুনীয়াকৈ খাওঁ। গাইছ, দেন এতিয়া চাহ হোটেলত সোমাই গ'লোঁ আৰু গাইছ ইয়াতে চাহটো খাই লওঁ, অকণমান মূৰটো মানে ফ্ৰেছ হ'ব আৰু, তো সেইটো কাৰণে আৰু। বাকী ইয়াতে দিলে চাহ আৰু লগৰ আছে আমাৰ ইফালে চামোচা মানে চিঙৰা অসমত ক'ব গ'লে। আৰু যে এইটো এতিয়া পানী খাই থকা ল'ৰাটো যে মানে দিছে মাত্ৰ মানুহজনে মানে হাতত ল'বই পৰা নাই, তাতে তাৰমানে হাত লৈ কিনে মাৰিয়ে দিব খুজি। মই ক'লোঁ ৰ ৰ ৰ, মই এটা ভিডিঅ'টো বনালোঁ আগতে গাইছ, আমি এতিয়া বৰ্তমান কণ্টেণ্ট ক্ৰিয়েটৰ হয়নে নহয়, এতিয়া কণ্টেণ্ট ক্ৰিয়েটৰ হ'লে এতিয়াতো আমি আগত ভিডিঅ'টো বনাব লাগিব না, আমি খোৱাৰ আগত ভিডিঅ' বা ফটো তেনেকুৱা, নহয় ফটোটো নহয় চৰি ভুল হৈ গ'ল, ফটোটো হ'ল গাই ছোৱালীৰ ছোৱালীৰ কাৰণে এইবিলাক। এইটো না এইটো এইটো কি কৈছ কেলা ইমানে মানে কি কম, যা নালাগে যা যা যা, তই কৰ যা, তই কৰ যা এতিয়া যা যা যা, বাই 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 বাই। আৰু এটা ফাৰ্ষ্ট টাইম দেখা পালোঁ, এইটো দহা গ'ল লাগে দহিছে দেখিছা দহা গ'ল লা স্পেচিয়েলি ইয়াৰ কাৰণে। আৰু এতিয়া চাহটো একবাৰ টেষ্ট কৰি চাওঁ চাহটো কেনেকুৱা হৈছে, চাহটো ঠিক আছে অকণমান মিঠাটো বেছি হৈছে। এতিয়া পুৰা কেইটাপত আৰু হেৰি গ'লোঁ, ইয়াতে গৰম লাগিছিলে তাৰমানে জেকেট টেকেট খুলি দিলোঁ। এতিয়া গাইছ গৈ আছোঁ আমি বিপুৰীয়া, আৰু ইফালে আমাৰ বাইককেইখন থৈ দিছিলোঁ, ইয়াতে ধুনীয়াকৈ চাহ পানী খাই ল'লোঁ। এতিয়া ইয়াৰ পৰা গৈ থাকিলেই হ'ল আৰু ধুনীয়াকৈ মজা একদম। আমি গহপুৰক বাবা দি এতিয়া গৈ আছো আমি বিপুৰীয়া। বিপুৰীয়াৰ আগত এতিয়া কিবা নাৰায়ণপুৰ না কি আৰু কিবা থালপুৰ, তো এইবিলাক পাম চাগে, বাকীতো তাতে নৰখোঁ। এতিয়া ডাইৰেক্ট আমি ৰখিম এতিয়া বিপুৰীয়া, বিপুৰীয়াৰ পিছত ডাইৰেক্ট ৰখিম তাৰপিছত লখিমপুৰ। লখিমপুৰ কোৱাৰ লগে লগে এইফালে দেখায়ে দিলে লখিমপুৰ। একবাৰে কৈ কৈৰা তাকাচ লাগবে জাকাচ তক, এই ৰাস্তাত ভুল লাগিলে আমাৰ, এইটো মই ক'ৰবাত দেখা পাইছিলোঁ চাগে। চলে গাইছ, ফাইনেলি এতিয়া আমি আহি পালোঁ নাৰায়ণপুৰ। চলে গাইছ, দেন এতিয়া নাৰায়ণপুৰত ইয়াতে ৰখিছিলোঁ। বাকী এতিয়া গাইছ আমি গৈ আছোঁ কলাক্ষেত্ৰ, ইয়াতে বোলে কলাক্ষেত্ৰটো আছে মই গমেই পোৱা নাছিলোঁ, তো আহিছোঁ যি গতিকে আছে একেবাৰে ইয়াতো সোমাই যাওঁ না কি কোৱা, অকণমান এনেও টাইম লাগিছে তেনেও টাইম লাগিছে, তো সেইটো কাৰণে সোমাই যাওঁ আপোনালোককো দেখুৱাওঁ অকণমান। মইতো গম পোৱা নাছিলোঁ ভাই, ইয়াতে গম পালোঁ পিছতহে। পালোঁ কিমান দূৰ ইয়াৰ পৰা, নাই একো খোৱা, পেটৰ বিষ উঠিছে ভোকত, মই তোমাৰ পৰা খাব পাম বুলি কিনে আহিছোঁ। গাইছ, ইয়াৰ পৰা কলাক্ষেত্ৰ বেছি দূৰ নহয়, 1 কিলোমিটাৰমান হ'ব চাগে, মইতো চোৱা নাই কিন্তু এনেই গৈ আছোঁ আৰু অকণমান চাবৰ কাৰণে। অ' হয় পায়ে গ'লোঁ নেকি, শ্ৰী শ্ৰী মাধৱদেৱ কলাক্ষেত্ৰ পাই গ'লোঁ ফাইনেলি। গাইছ আহি পালোঁ এতিয়া আমি কলাক্ষেত্ৰ, চাব পাৰে গাইছ, ৱেলকাম টু কলাক্ষেত্ৰ। চ' গাইছ, ইয়াতে কলাক্ষেত্ৰ অহা মোৰ কথা নাছিলে, ডাইৰেক্ট মানে মই বিপুৰীয়া তাৰপিছত ইফালে লখিমপুৰ তেনেকুৱা কৰি যোৱাৰ কথা আছিলে, তাৰপিছত গাইছ লগ পাই গ'লোঁ ইহঁতক। কিবা ক'বা, হে লাষ্ট লাষ্ট দেখিছা, তো ইহঁতক লগ পালোঁ, সিহঁতে ক'লে আৰু ইয়াকে লাগি অহা বুলি কিনে, চ' সেইটো কাৰণে আহিলোঁ আৰু অকণমান ঘূৰা আনকে। দে কিবা এটা ক, তেতিয়া ভিডিঅ' নকৰোঁতে বৰ যে চিলাই আছিলে, ক তোমাৰ নামটো। মোৰ নামটো চানিয়া শইকীয়া। চানিয়া শইকীয়া, তোমাৰ
মোৰ নামটো ডিকুমনি সগিয়া আৰু তোমাৰ মোৰ নামটো বৰ্ষা সগিয়া বৰ্ষা সগিয়া কতে সগিয়া গাইছ মই একল দাস সগিয়া মানে আৰু লোকৰ গৈ জানাই পালে গৈছে ফটো মাৰিবা হবৰে ইয়াতে ফটো চটো উঠিবে নে এতিয়া গৈ থাকো আৰু আৰু গাইজ ইহঁতে ৰখি ৰখি গাইজ মোৰ গৰমত থাকিব নোৱাৰে জেকেট টেকেট খুলিব লগা হৈ গ'ল ছোৱালীৰ লগত আহিলে গাইজ সেইটোৱে প্ৰব্লেম ইয়াতে ফটো এতিয়ালৈকে মাৰা হোৱাই নাই এইকেইটা দেখিছা ফটো উঠিব গৈছে এতিয়া আমি যাওঁ যাওঁ কৈ আছোঁ ইয়াতে অকণমান টাইম ৰখা ৰখা কৈ আছে কিন্তু ইয়াতে মোৰ ফোনটো দিয়ে ফটো উঠিলে এতিয়া সেই আৰু ছোৱালী মানুহটো গম পোৱাই আৰু ইহঁতে ভিডিঅ'টো চাই থাকিলে মোক কমেণ্টত কিজানি কিবা ক'ব পাৰে নাজানো বাকী এতিয়া ইয়াৰ পৰা গৈ থাকোঁ আৰু ভাই বেছি টাইম সেই কৰিব নোৱাৰা এতিয়া আৰু আমাৰ বহুত যাব লগা আছে তো সেইটো কাৰণে ঐ আহ না যাব লগা আছে বহুত আহ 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 চলে গাইছ তেনে পাই গ'লোঁ আমি বি পুৰিয়াব ভাই ইফালে চব কাপোৰৰ দোকানে বেছি পে আৰু গাইছ এজন ব্ৰ মোক ইয়াতে লগ করিম বলে কিনে মেসেজ করে আসলে বারে বারে তো গাইছ মই মানে কি কয় হিবনা পরে আহতে অকমান লেট হল তো হি বা এতি আছে না নাই সোলা গাইছ ফাইনালি এতি আহি পলো আমি বিপুরিয়া আর গাইছ এতিয়া রুম ললু আর ইয়াতে তো বেশি দূর নকলু আর লক্ষীমপুর যাওয়া কথা আসলে বাদ গাইছ লক্ষীমপুর যাওয়া নকল আর ইয়াতে অকমান ঘুরা পাকা করিলো তার মানে হিতু কারণে লেট হই গল আর সন্ধ্যা হই গল আর ইয়াতে ভাল রেন্টতে মানে রুমটো পাই গলু তো সেইটো কাৰণে ইয়াতে থাকি গ'লোঁ আৰু অহাকালি ডাইৰেক্ট লখিমপুৰৰ মানে মানে ক'ৰবাত ক'ৰবাত মাৰিম আৰু নেক্সট ভিডিঅ'ত আপোনালোকে গমেই পাই যাবা বাকী আজি ভিডিঅ'টো এইখিনিয়ে গাই সেইখিনিতে এং কৰি দিলোঁ আজি ভিডিঅ'টো আপোনালোকক লং লাগে না লং লাগে আপোনালোকে কৈ আছিলে 20 মিনিট 30 মিনিট এনেকুৱা কৈছিলে না আজি অকণমান লং কৰি দিছোঁ আশা কৰোঁ ভিডিঅ'টো গাই ছাপোৰ্ট কৰিব বাকী আজিলৈ বাই বাই আৰু নেক্সট ভিডিঅ'লৈ পাইছোঁ ধুনীয়াকৈ গাইছ বাই বাই লাভ ইউ অল